বুঝিছো অভাব অভাবে মানুহৰ দ্বাৰা কি কি নকৰে সেই বিষয়ে মোতকৈ ভালকে আৰু কোনে বুজিব ভৱিষ্যতলৈ তেনে কাম নকৰিবা কেতিয়াও নকৰ খুৰা আছে এনেকুৱা মানুহ এগৰাকী প্লাছ মাইনাছ দুইটাই মানে ঘৰ ভাঙিব লাগিলে ভাঙিবও পাৰে আৰু গঢ়িব লাগিলে গঢ়িবও পাৰে তুমি অবিহনে মই জীয়াই থাকিব নোৱাৰিম তোমাৰ যদি কিবা এটা হৈ যায় ময়ো মৰি থাকিম দেউতা কোৱা মোক এইবোৰ কাম নকৰোঁ বুলি মৰা কথা নকওঁ বুলি তই যি বিচাৰ তাকেই হ'ব বোৱাৰীৰ শাসন ওফৰাই শাহুৰ সাম্ৰাজ্য স্থাপন কৰাৰ দায়িত্ব মোৰ কৃষ্ণ কৃষ্ণ অপৰাধী ককায়েক এজনৰ জানো তোৰ প্ৰয়োজন আছে তোৰ বাবে মই লাজৰ কাৰণ হ'ব নোৱাৰো কিন্তু এইটো সঁচা যে মই তোক ত্যাগ কৰিবও নোৱাৰো কি যে কোৱা নহয় নমামী দেউতাক লগ কৰিবলৈ তোমাক মোৰ পাৰ্মিশ্যন লাগিব নেকি যেতিয়াই মন যায় তেতিয়াই গুচি যাবা কি হ'ল নমামি তেতিয়া আইতাই কৈ থাকোঁতে কথাটো তুমিও শুনিছিলা মানে দেউতাৰ কথাটো তুমি লাজ পাইছা নেকি কথাটোৰ বাবে মানে দেউতাই কেতিয়াও মদ নাখায় সেইদিনা আরে নমামি তুমি কান্দিছা কিয় মই জানো তোমাৰ দেউতাক তেওঁৰ দৰে ভাল মানুহ মই খুব কমেই লগ পাইছোঁ নিশ্চয় সেইদিনা কিবা হৈছিল হয়তো তাৰ আৰু ব্যক্তিজন ময়েই কম দুখ দিছোঁনে তোমাক কোন দেউতাকেনো চাই থাকিব পাৰিব ছোৱালীৰ ইমান দুখ নহয় তুমি ভুল বুজিছা একো নাই দিয়া এতিয়া সকলো ঠিক হৈ যাব তোমাক মই বহুত মৰম দিম বিভানে ফোন কৰিছে বিভানে ফোন কৰিছে অঁ ইমান দিনৰ মূৰত মনত পৰিল যে তাৰ মোলৈ মই কথা নাপাতো বুলি কোৱা পাত আকৌ কিমাননো অভিমান কৰি থাকো নাপাতো মই কথা তুমি মোক নোকোৱাকৈ ঘৰলৈ গৈছিলা এইখন ঘৰৰ মই মুৰব্বী হয়নে নহয় মোৰ পাৰ্মিশ্যন লৈ যাব লাগে বুলি কোৱা নাই কিন্তু মই জানিবতো লাগিব মোৰ ঘৰৰ বোৱাৰী কলৈ গৈছে কাৰ লগত গৈছে মা মই দেউতাৰ ওচৰলৈ গৈছিলোঁ যলৈকে নোযোৱা কিয় মোক জনোৱাটো তোমাৰ দায়িত্ব মোৰ ভুল হৈ গ'ল মা এতিয়াৰে পৰা মই যলৈকে নাযাওঁ কিয় আপোনাক জনাইহে যাম ঠিক আছে এবাৰ ক্ষমা কৰি দিলোঁ দ্বিতীয়বাৰ কিন্তু নকৰিম আৰে প্ৰাঞ্জলটো ছাৰক লগ ধৰিবলৈ গৈছে ছাৰক লগ ধৰিবলৈ গ'লেতো তাৰ বহুত টাইম লাগিবই ন মানে ছাৰৰ সি বহুত ক্লজটো অ' আজি দেখোন তুমি গাখীৰ নাখালাই আহাচোন আহা বহা বহা এইখিনিত বহা বহাচোন বহা অঁ ভালকৈ বহা মই পটককৈ গাখীৰ লৈ আহিছোঁ দেই
এয়া লোৱা খোৱা ইয়াত কেশৰ দিয়া আছে এনেকুৱা অৱস্থাত কেশৰ খাব লাগে খোৱাচোন খোৱা লাহে লাহে খাবা এক ছেকেণ্ড হেল্ল' অঁ মই আপুনি কোৱা মতে কাম আৰম্ভ কৰি দিছোঁ ফল পামনে বাৰু অঁ ঠিক আছে আপুনি কোৱা দুয়োটা সূত্ৰই মই আৰম্ভ কৰি দিছোঁ হয় প্ৰথম সূত্ৰটো শুনক আপুনি আপোনাৰ বোৱাৰীক মৰম কৰে নকৰে পিছৰ কথা কিন্তু ল'ৰাৰ সন্মুখত সদায় মৰম দেখাব যদি আপোনাৰ ল'ৰাই ভাবি লৈছে যে আপুনি আপোনাৰ বোৱাৰীক ঠিকেই মৰম কৰে তেতিয়াহ'লে আপুনি প্ৰথমখন দেওনা পাৰ হ'ল তাৰপিছত কৃষ্ণ কৃষ্ণ প্ৰথমে প্ৰথম সূত্ৰটো ব্যৱহাৰ কৰক তাৰপিছত দ্বিতীয় সূত্ৰ তুমি হেনো লক্ষ্মী বোৱাৰী মাৰহে বোলে বুজোতে অলপ সময় লাগিল তোমাক মোৰো তেনেকুৱা অনুভৱ হৈছে মায়ে কালি মোৰ বাবে পায়স বনাইছিল আৰু আজি মৰমেৰে গাখীৰো আনি দিছে দুখৰ কাহিনী নহয় এয়া বাস্তৱ তোমাৰ দুখ লগা বাস্তৱৰ লগত মোৰ সপোনৰ কি সম্পৰ্ক একেবাৰে লক্ষ্মী বোৱাৰী পাইছোঁ বুজিছে ঠিকেই মইহে বুজাত অকণমান ভুল হ'ল সকলো দিশৰ পৰাই ভাল এখন ঘৰ ধৰি ৰাখিবলৈ যিখিনি গুণৰ প্ৰয়োজন গোটেইখিনি আছে মোৰ বোৱাৰীৰ গাত অঁ আহিব আহিব মোৰ বোৱাৰীৰ হাতেৰে এসাঁজ খাই যাবহি এবাৰ খালে সেই সোৱাদ আপুনি পাহৰিবই নোৱাৰিব অঁ ৰাখিছোঁ মাক তুমি লক্ষ্য কৰিছানে মা সলনি হ'ব ধৰিছে জানানে এইমাত্ৰ ফোনত তোমাৰ কথা কৈ আছিল তুমি হেনো লক্ষ্মী বোৱাৰী মাৰহে বোলে বুজোতে অলপ সময় লাগিল তোমাক মোৰো তেনেকুৱা অনুভৱ হৈছে মায়ে কালি মোৰ বাবে পায়স বনাইছিল আৰু আজি মৰমেৰে গাখীৰো আনি দিছে ময়োতো এইটোৱেই বিচাৰোঁ আমাৰ পৰিয়ালটো বহুত সৰু আটাই মিলিজুলি থকাটো বিচাৰোঁ আজিকালি তুমি মাক বেছি সময়ে নিদিয়া মাৰ জীৱনত আৰু তোমাৰ বাহিৰে কোন আছে কোৱা তোমাৰ পৰাই আৰম্ভ আৰু তোমাৰ তাতে শেষ মই অনুভৱ কৰিছোঁ মা যেন এতিয়া বহুত অকলশৰীয়া হৈ পৰিছে মনৰ কথাবোৰ খুলি ক'বলৈও তুমি বেছি সময় দিব নোৱাৰা অলপ সময় মাক দিবাচোন মায়ে ভাল পাব তুমি ঠিকেই কৈছা নমমি মই আহি আছোঁ মাৰ ওচৰৰ পৰা
চা, সপোন দেখাৰ আগতে এটা কথা মনত ৰাখিবি, তোৰ মৃত দেউতাৰ পেঞ্চনৰ পইচাৰেহে এই ঘৰখন চলি আছে। আৰু তোৰ দেউতাৰো এনেকুৱা ডাঙৰ চাকৰিয়াল নাছিল, সাধাৰণ ফৰ্থ গ্ৰেডৰ চাকৰি কৰিছিল। মা, তুমি তোমাৰ দুখৰ কাহিনী আকৌ ক'বলৈ ষ্টাৰ্ট কৰি দিলা। দুখৰ কাহিনী নহয়, এয়া বাস্তৱ। তোমাৰ দুখ লগা বাস্তৱৰ লগত মোৰ সপোনৰ কি সম্পৰ্ক? আৰু তুমি যি ভুল কৰিছা সেই ভুল মই নকৰোঁ মা। মই কি ভুল কৰিলোঁ? পৃথিৱীত ইমানবোৰ পুৰুষ থাকোঁতে তুমি সেই সৰু চাকৰি কৰা পুৰুষজনকহে পটাব পাৰিলা। মোক চাবা, কেনেকুৱা ৰাজকুমাৰ এজন পটাই লওঁ। কি কথাবোৰ কৈ থাক তই? ৰজাৰ ঘৰত নজন্মিলোঁ কি হ'ল? কিন্তু কোনোবা ৰজাৰ লগত বিয়া হৈ ৰাণী হৈতো থাকিব পাৰিম। কি হ'ব এই ছোৱালীজনী? হেৰ, সৰু হ'লেও চৰকাৰী চাকৰিয়াল এজন চাই বিয়া হৈ যা। যিটো হাৰত ল'ৰাবোৰ নাকচ কৰিছ নহয়, বয়স পাৰ হৈ যাব। হাঁহিছ কিয়? সৰু মানুহৰ সৰু চিন্তা। মা, কি হ'ল, গা বেয়া নেকি, শুই গ'লা যে? এই মূৰটো অকণমান বিষাই আছে অ'। তোমাৰ মূৰৰ বিষটো আকৌ আৰম্ভ হৈছে নেকি? মোক কিয় কোৱা নাই? দৰৱ খাইছেনে? খাইছোঁ, তথাপিতো ভাল পোৱা নাই অ'। ৰ'বা, মই মালিচ কৰি দি আছোঁ। সেইকাৰণে তোমালৈ সময় উলিয়াব পৰা নাছিলো। সাধনা দেৱীৰ প্ৰথম সূত্ৰই এদিনতে ফলাফল দেখুৱালে, দ্বিতীয় সূত্ৰটোৱে বা আকৌ কি যাদু দেখুৱাই? সেয়া সঁচাকৈ সূত্ৰনী আছিলনে? সূত্ৰনী হ'ব, কিন্তু গুৱাহাটীলৈ আহি সি নমমিক লগ কিয় কৰা নাই? হঠাতে তুমি ক'লৈ গুচি গ'লা দাদা? মোক বিয়া দিম বুলি বিয়াৰ দিনাখনো নাহিলা। মই আজিলৈকে বুজিয়ে নাপালোঁ, হঠাৎ কি হ'ল তোমাৰ? নেকান্দিবিচোন নমমি, তুমি বেয়া কাম কৰিছা দেউতা, বহুত বেয়া কাম কৰিছা। মই মোৰ ভুলৰ শুধৰণি কৰিম মাজনী। সঁচাকৈ সূত্ৰনী আছিলনে? সূত্ৰনী হ'ব, কিন্তু গুৱাহাটীলৈ আহি সি নমমিক লগ কিয় কৰা নাই? পাহৰিছিলোঁ, বিচাৰিলেও সি নমমিক লগ কৰিব নোৱাৰে মোৰ বাবে। দেউতা, ভাত ৰান্ধিলা? দেউতা, হা? মই কিবা সুধিছোঁ নমামী। অৰ্জুন, মই আজি অৰ্জুনক দেখিছিলোঁ। সি গুৱাহাটীতে আছে। কোন অৰ্জুন? মই কোনো অৰ্জুনক চিনি নাপাওঁ। মই জানো তই কিয় এনেকে ক'লি। লবিনে? মই মৰমতেহে দিছোঁ। মৰমতে মৰম দিবা, পইচা নালাগে। আৰু তুমি যদি মোক কিবা দিব বিচাৰিছা,
কথা দিয়া তুমি মোক এৰি আৰু কতো নোযোৱা হেক পাগলীজনী মই তোক এৰি কত যাম কিমান খাম আছে মোৰ তোক বিয়া দিবলৈ আছে তুমি মোক বিয়াও দিবা অঁতো মই তোক বিয়া দিম ধুমধামেৰে তোৰ বিয়া পাতিম আৰু তোক বিয়া নিদিয়াকৈ অৰ্জুনে বিয়া নাপাতে লাগিলে মই বিয়াই নাপাতো কিন্তু তোক বিয়া ময়ে দিম বুজিছ দে চকলেট এটা আরে মই খুলি দিম তো তয়ে খাবি দে ল খা হঠাতে তুমি কলৈ গুচি গলা দাদা মোক বিয়া দিম বুলি বিয়াৰ দিনাখনো নাহিলা মই আজিলৈকে বুজিয়ে নাপালো হঠাৎ কি হ'ল তোমাৰ যে মোক পাহৰি গলা দেউতাই মোৰ কথা পাতিবলৈ একেবাৰে মন নাই মই কাইলৈ ফোন কৰিম নমামী তোৰ পৰা মই কথা এটা লুকুৱাইছো কি কথা দেউতা অৰ্জুনৰ কথা এনেকুৱা কাম কৰিব পাৰিলা মোক ক্ষমা কৰি দে নমামী ভুল মোৰ মই মানিছো এই নেকান্দিবিচোন নমামী তুমি বেয়া কাম কৰিছা দেউতা বহুত বেয়া কাম কৰিছা মই মোৰ ভুলৰ শুধৰণি কৰিম মাজনী মই লৈ আহিম তোৰ দাদাক তোৰ ওচৰলৈ অর্জুন আহিব মা ভাল পাইছে না অকমান অকমান ভাল পাইছো তেনেহলে মই অফিস যাওঁ নে যোৱা ঠিক আছে দিয়া জানো কি কৰিছ কি কৰিবি আৰু আছো দে কিবা কৈ জানই দেখোন আমাৰ অৱস্থাটো কাজলে কি কৰিছেনো ভালনে তাই কি কৰিব আৰু তাই এই সপ্তাহতে দুজনকৈ ল'ৰা নাকচ কৰিলে এনেকৈ হ'লে কেনেকৈ হ'ব বাৰু কচোন এটা কাম কৰ বাইদেউ কাজলক মোৰ ঘৰলৈকে পঠিয়াই দে তাইক মই বিয়া দিম তহঁতৰ ঘৰৰ অৱস্থাৰ কথা মোতকেনো ভালকৈ আৰু কোনে জানিব কওক মোৰ বাইদেউ বুলি এইখিনি সহায়টো মই তোক কৰিব পাৰোঁ দেচোন হয় নহয় আৰু তাতে কাজলৰ পচন্দ মই ভালদৰে জানো মই পচন্দ কৰি দিয়া ল'ৰাৰ লগত তাই এবাৰতে বিয়া হ'বলৈ মান্তি হ'ব তোৰ উপকাৰ মই কেনেকৈ পৰিশোধ কৰিম জানো কি যে ক নহয় সেইবোৰ একো কৰিব নালাগে মাত্ৰ তই সোনকালে কাজলক ইয়ালৈ পঠিয়াই দে হ'ব দে আহি আছে কাজল মৰমে আজীৱন বিচাৰে আল ফুলে সাৱতি জীবন সজা বলে সপোন অগলন ভোগরে নিতে মনবু অখালি নতুন রংখানে সময়রে কাবেকা বাততে মন বুঝি রয় হঠাতে কি হয় সপনো হেরা
আজুরি আবেগরে বান।